আজি ববিয়াৰ মৃত্যু হল। ববিয়াৰ মৃত্যুত শোকত ভাঙি পৰিছে দেশবাসী। সম্পূৰ্ণ নিৰামিষভোজী ঘৰীয়া তথা মৰম আকলোৱা ববিয়াৰ মৃত্যুক সহজভাৱে ল'ব পৰা নাই কোনেও। এটা ঘৰিয়ালৰ মৃত্যুৰ বাতৰি এতিয়া চৰ্চা লাভ কৰিছে দেশৰ আগশাৰী সংবাদ মাধ্যম। 75 বছৰীয়া এই ঘৰিয়ালটো কেৰালাৰ এটা মন্দিৰত প্ৰায় 7 দশক ধৰি বসবাস কৰি আহিছিল। ববিয়া নামৰ ঘৰিয়ালটোৰ মৃত্যুত এতিয়া শোকত ভাগি পৰিছে কেৰালাৰ কাছাৰাডুবাসীৰ লগতে সমগ্ৰ দেশবাসী। কেৰালাৰ অন্নথপুৰ লেক মন্দিৰত বিগত 75 বছৰ ধৰি বসবাস কৰি অহাটোৱে ববিয়াৰ বৈশিষ্ট্য নাছিল। ববিয়া সম্পূৰ্ণ এটা নিৰামিষভোজী ঘৰিয়াল আছিল। মন্দিৰত বাস কৰাৰ বাবেই ববিয়া নিৰামিষভোজী হৈছিল নে ববিয়াই জন্মৰ পৰাই মাংসৰ সোৱাদ পোৱা নাছিল যাৰ বাবে ববিয়া নিৰামিষভোজী হ'ল, সেই সম্পৰ্কে সঠিক তথ্য বৰ্তমান সময়লৈকে লাভ কৰা নাই। ইফালে ববিয়াৰ চলন ফুৰণ আৰু জীৱনশৈলী অন্য ঘৰিয়ালতকৈও পৃথক আছিল বুলি মন্দিৰৰ কৰ্তৃপক্ষই দাবী কৰে। বিভিন্ন স্থানৰ পৰা অহা ভক্তসকলৰ মূল আকৰ্ষণ আছিল এই মন্দিৰটোৰ ববিয়া। মন্দিৰলৈ অহা প্ৰত্যেকগৰাকী ভক্তই পূজাৰ শেষত ববিয়াক প্ৰসাদ দিয়ে। ববিয়ায়ো সেই প্ৰসাদ অতি হেঁপাহেৰে গ্ৰহণ কৰে। কিন্তু দেওবাৰে নিশা মৃত্যুক সাৱতি লয় নিৰামিষভোজী ঘৰিয়াল তথা এই ববিয়াই। ববিয়াৰ মৃত্যুৰ শেষকৃত্যৰ অনুষ্ঠানেও এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে দেশবাসীৰ। ববিয়াৰ সন্দৰ্ভত মন্দিৰৰ বিষয়ববীয়াসকলে কয়, ববিয়াই থকা পুখুৰীটোত অন্য মাছ কাছকে ধৰি বহু জীৱ বাস কৰে, কিন্তু কোনোদিন এই ববিয়াই অন্য জীৱসমূহক অনিষ্ট বা আক্ৰমণ কৰা নাছিল। সেইসমূহক ভক্ষণ কৰাৰ পৰিৱৰ্তে ববিয়াই ভক্তপ্ৰাণ ৰাইজে দিয়া প্ৰসাদহে গ্ৰহণ কৰিছিল। ববিয়াৰ মৃত্যুত শোকস্তব্ধ মন্দিৰৰ বিষয়ববীয়াই সম্পূৰ্ণ বৈদিক ৰীতি নীতিয়ে ববিয়াৰ শেষকৃত্য সম্পূৰ্ণ কৰা ফটো এটি সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। এনেদৰে News Desk Report, Assam Life 24, this is the desk.